হেল্ল' এভৰিৱান, সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আশা কৰিছোঁ সকলো ভালে আছে আৰু আজি মই একদম ওলাই কৰি ৰেডি দেখিবলৈ পাইছে আপোনালোকে। চাবলৈ লৈছোঁ এঠাইলৈ, দেখাম মোৰ আপোনালোকক, মানে এটা ফেমিলি পিকনিক একদম ছাডেন প্লেন হৈ আছে এইকেইদিন সকলোবোৰ বস্তু। চ' দেখাম ভাবিলোঁ, ধুনীয়া প্লেচ এটালৈ গৈ আছোঁ আমাৰ ওচৰতে ত্ৰিশূলধাৰী। ব'লক তেনেহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াৰ পৰাই। গোটেই ফেমিলি যিহেতু সকলোবোৰ গ'ল আগে আগে আৰু আমি একেবাৰে লাষ্টত খুৰী, মই, মা, দেউতা আৰু মিষ্টাৰ আমাৰ গাড়ীখনতে গৈছো। আৰু আমি আহি পাই গ'লোহি, গোটেই আজি ছানডে' কাৰণে ফুল হৈ আছে। আৰু চাওকচোন, লুক এট দ্য ভিউ, ৱাও, জাষ্ট আৰু আজি চিলঘাট ত্ৰিশূলধাৰীত পিকনিক খাবৰ কাৰণে আহিব আমাৰ নগাঁৱৰ আনন্দ মিশ্ৰ ছাৰ। চ' এয়া আহিছে আৰু গোটেইখিনি চব মানুহ পূৰা মানে ছাৰক চাবৰ কাৰণে এক্সাইটেড হৈ আছে। আমিও সেইখিনিতে ৰখি আছিলোঁ, বহুত মানুহ যিহেতু এইখন গাড়ীতে আহিছে আনন্দ মিশ্ৰ ছাৰ। আৰু এতিয়া আমাৰ যিহেতু আহা দেৰি, গতিকে 3 বাজিলে আমাৰ খাবৰ হ'ল। আমি খাবৰ কাৰণে চব এয়া যা যোগাৰ হৈ আছে। আজি ইমান ভালকৈ দেখাব পৰা নাই কাৰণ নিয়ৰ আহিছে যে, সেইকাৰণে। আৰু এতিয়া আমি খাই বৈ লৈ পেলাই গৈ আছোঁ একদম নদীৰ কিনাৰলৈ, মানে ব্ৰহ্মপুত্ৰৰ কিনাৰলৈ গৈ আছোঁ চাবৰ কাৰণে। আৰু পৰিৱেশটো চাওক, ইমান ধুনীয়া নহয়, সঁচাকৈ বহুত ধুনীয়া। যিসকল নগাঁৱৰ ত্ৰিশূলধাৰী, মানে নগাঁৱৰ হয় আৰু চিলঘাট ত্ৰিশূলধাৰী অহা নাই, চিয়'ৰ আহিব, একদম বহুত ধুনীয়া হয়। মই আগতে অহা নাছিলোঁ বাৰু, যেতিয়া বিয়া হৈছোঁ তাৰপিছত কেইবাবাৰো আহিছোঁ। আৰু এইফালে ইয়াতে আনন্দ মিশ্ৰা ছাৰহঁতে খাই আছে মানে। আৰু এইফালে চব বালি, বালিত খোজকাঢ়ি কোনে কোনে ভাল পায় ক'বচোন। মানে গৈয়ে থাকোঁ নোপোৱা নিচিনা ফিল এটা হয়, তললৈ সোমাই সোমাই যায়, চেণ্ডেলত চব বালি বালি হৈ গৈছেগৈ। আৰু মোৰ মায়েও ভাল পায় খুব। আৰু সেইফালে ছাৰক চাবৰ কাৰণে চবেই মানে ফটো চটো উঠিবৰ কাৰণে পূৰা ভিৰ কৰি আছে। সেইজন ছাৰ কেপটো পিন্ধি পেলাই, আৰু আমাৰ পিতলী দুজনী উঠিলেগৈ বাৰু। ব'লক এতিয়া পৰিৱেশটো ধুনীয়াকৈ উপভোগ কৰোঁ।
আমি পাই গলো সি পিকনিকৰ পৰা আৰু আমাৰ নিয়ৰৰ আজি পিকনিক খালে কৈ দিয়া খালো বুলি কৈ দিয়া এতিয়া খেলাত ব্যস্ত অকণমান মুকলি পাইছে যে সেইকাৰণে খেলিবলৈ লৈছে সি। চ' আজি ব্লগটো ইমানতে সামৰো। যদি ব্লগটো চাই ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, লগতে যিসকল নতুন সেইসকলে থেংক ইউ এণ্ড এডভান্সকে হেপ্পী নিউ ইয়াৰ টু অল।